নমস্কার, মাকুম এই শ্মশান ফিল্ডত আমি এই সৰু কণকণ ল'ৰাবিলাক লৈ কেনে এখন ফুটবল প্ৰশিক্ষণ শিবিৰ মানে কি আমি তিনি বছৰ ধৰি কণ্টিনিউৱাছ চলাই আছোঁ। ত' ইয়াত বিভিন্ন ধৰণৰ বহু ঠাইৰ পৰা ল'ৰাবিলাক আহিছে, ত' ভাল লাগিছে। কথা হ'ল কি, আমাৰ উদ্দেশ্যটো হ'ল কি, আমি ইয়াৰ পৰা এজন এজন ভাল খেলুৱৈ সৃষ্টি কৰা। আমি ইয়াৰ পিছত আমি টুৰ্ণামেণ্টটো আমি জইন কৰিছোঁ। যোৱা বছৰত আমি চাৰিখন টুৰ্ণামেণ্ট জইন কৰিলোঁ, তাৰ ভিতৰত আমি তিনিখনে চেম্পিয়ন হ'বলৈ সক্ষম হৈছিলে ল'ৰাখিনি। তাৰপিছত এইবছৰো আমি গোটেই বছৰ ধৰা প্ৰশিক্ষণটো আৰম্ভ কৰোঁ, মাহেকীয়া বা তেনেকুৱা কথা নহয়। আৰু কথা হ'ল কি, ইয়াৰ পৰা আমাৰ আপোনালোকে দেখিছে সুন্দৰকৈ প্ৰশিক্ষণ তেখেতসকলে কৰি আছে। কথাটো হ'ল কি, আমি আৰু বিচাৰোঁ আৰু আহক ল'ৰাবিলাক গাৰ্জেনসকল অলপ সিহঁতে গুৰুত্ব দিয়ক, যাতে আমি ফুটবলটো ইয়াৰ পৰা আমি ডেভেলপ কৰিব পাৰোঁ। আৰু ইয়াৰ পৰা প্লেটফৰ্ম আছে, আজিৰ দিনত চৰকাৰে বহুতখিনি সা সুবিধা দিছে খেলৰ কাৰণে। এতিয়া অলক্ষ তেখেতসকলে এটা খেলৰ আয়োজন কৰিছে প্ৰতিটো ঠাইত, প্ৰতিটো জেগাত। আমাৰ ইয়াৰ মাকুম জোন, মাকুম জোনত আমাৰ চাৰিটা এফালে কাকপথাৰ, পৌধৈগুৰি, হেবেদা আৰু মাকুম, ইয়াত এটা জোন জোনৰ হেৰি কৰি কিনে তেখেতসকলে ইয়াত খেলৰ সা সামগ্ৰী যোগানৰ ব্যৱস্থা কৰিছে। তেখেতসকলক আমি আদৰণি জনাইছোঁ। তেখেতসকলক ইয়াৰ পৰা প্ৰতি ঠাইৰ পৰা একোজনকৈ কোচৰ ব্যৱস্থা কৰিছে, ডি লাইচেঞ্চৰ ব্যৱস্থা কৰিছে। সেই ডি লাইচেঞ্চৰ সমগ্ৰ যিমানখিনি খৰচা পাতি বহন কৰিব লাগে সেই আটাইখিনি তেখেতসকলে অইলে ব্যৱস্থা কৰিছে। তাৰপিছত প্ৰতিটো জোন ৱাইজত একোজনকৈ কোচৰ ব্যৱস্থা কৰি তাৰ পৰা একোটা প্ৰশিক্ষণ আৰম্ভ কৰিব বিচাৰিছে। আমি ইয়াত হ'ল তিনি বছৰমান হ'লেই ইয়াত কৰি থকা, তেখেতৰ কাৰণে এইটো কাৰণে সুবিধা হ'ব, আমাৰ কাৰণেও সুবিধা, আৰু তেখেতসকলৰ সামগ্ৰী পোৱাৰ কাৰণে আমি যথেষ্ট উপকৃত হ'ম বুলি ভাবিছোঁ। আপোনালোকে নিশ্চয় দেখা পাইছে আমাৰ জ্যোতিনগৰ শ্মশান ফিল্ডত ফুটবল প্ৰশিক্ষণ চলি আছে। গতিকে প্ৰশিক্ষক হিচাপে নিয়োগ হৈ আছে মোৰ বন্ধু জয়প্ৰকাশ মৰাণ। তেখেতে এটা সুন্দৰ পৰিৱেশ ৰচিছে, লগতে মই তেখেতৰ এজন সহকৰ্মী আৰু সহযোগী হিচাপে সদায় সহযোগ দি আহিছোঁ। আৰু জ্যোতিনগৰ ফিল্ডৰ পৰিৱেশটো আপোনালোকে চাবলৈ এবাৰ পোৱা আহিব। গতিকে বিভিন্ন ঠাইৰ পৰা আহি এই ফুটবল অনুশীলন চলি ল'ৰাসকলে অনুশীলন কৰিছে। সৰু সৰু আমাৰ ছিক্স ইয়েৰ্ছ, ফ'ৰ ইয়েৰ্ছৰ সৰু সৰু কণ কণ এই আমাৰ ডিমহলাৰ পৰা আহিছে, লাংকাচি গাঁৱৰ পৰা আহিছে, য'ত আমাৰ ইয়াৰ পৰা প্ৰায় 14 কিলোমিটাৰ হয়। তেখেতসকলে অভিভাৱকসকলে খেলৰ প্ৰতি যি আগ্ৰহ এইখিনি শলাগিবই লাগিব। গতিকে আমাৰ ইয়াত অনুশীলন আমি পুৱা দিওঁ, গধূলি সময়ত আমি ৰাতিপুৱা আমি অনুশীলন কৰাওঁ, গধূলি আমি প্ৰায় গেম খেলোঁ। গতিকে আপোনালোকৰ ল'ৰা ছোৱালী অভিভাৱকসকলে আপোনালোকৰ ল'ৰা ছোৱালীসকলক ফুটবলৰ পথাৰখনৰ লগত পৰিচয় কৰাই দিয়কহি। অকল ফুটবল বুলিয়ে নহয়, হকী আছে, বিভিন্ন খেলৰ লগত আপোনালোকৰ ল'ৰা ছোৱালীক পৰিচয় কৰাই সুদ দক্ষ একোজন খেলুৱৈ বনাবলৈ প্ৰয়াস কৰক। খেলৰ যোগেদি এক স্বাৱলম্বী কৰিব পৰা পথ আছে। গতিকে এইখিনিকে ক'লোঁ। আৰু ইয়াত আমাৰ অসম পুলিচত প্ৰশিক্ষণ দিবলগীয়া বহুতো যুৱক যুৱতীয়ে ইয়াত অনুশীলন কৰি আছে। যিহেতু আহিবলগীয়া অসম পুলিচৰ প্ৰশিক্ষণ, তেখেতসকলৰ লগতো আমাৰ খুব সহযোগিতা আমি আগবঢ়াই আছোঁ। এয়া আপোনালোকে কেমেৰাটো দেখাব, তেখেতসকলে এফালে দেখুৱাই দিয়ক। অসম পুলিচৰ কাৰণে তেখেতসকলে ইয়াৰ প্ৰিপিয়েশ্যন, এই তনুজ সোণোৱাল, তেখেতসকলৰ প্ৰায় 48 জনৰ যুৱক যুৱতীয়ে ইয়াত প্ৰশিক্ষণ লৈ আছে। আৰু তেখেতসকলৰ লগতেই সামান্যভাৱে আমাৰ সহযোগিতাবোৰ আমি আগবঢ়াই আছোঁ। আৰু আশা কৰোঁ আপোনালোকে অকলে পৰিৱেশটো বোলে প্ৰশিক্ষণ বোলে অকলে 2 মাহ বা 3 মাহ মানে গোটেই বছৰটোৰ কাৰণে আমি এনেদৰে পৰিৱেশ
চেষ্টা কৰি মনত ৰাখিবৰ কাৰণে এইখিনিকে ক'লোঁ। এইখিনিতে মনোজ কাশ্যপলৈ তেখেতে আমাক যি প্ৰেৰণা যোগালে তাৰ বাবে অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ।